কালি যোৱাকালি এটা ঘটনা সংঘটিত হ'ল গোলাঘাট জিলা ছাত্ৰ সন্থাৰ উপদেষ্টাজনক দুৰ্বৃত্তই মানে পৰিকল্পিতভাৱে আচলতে তেওঁ আক্ৰমণ কৰিছে। এইটো অসমীয়া জাতিৰ ওপৰত আক্ৰমণ। এই কথা আমি সদৌ ছাত্ৰ সন্থা অসমৰ বিভিন্ন জাতি জনগোষ্ঠী আৰু অসমীয়া মানুহে খিলঞ্জীয়া মানুহে কেতিয়াও সহ্য নকৰোঁ। এটা কথা স্পষ্ট, অসমত যদি কোনোবা বাহিৰৰ পৰা ব্যৱসায় কৰিবলৈ আহিছে, বাণিজ্য কৰিবলৈ আহিছে, অসমৰ হাৱা পানী বায়ু খাইছে, তেতিয়াহ'লে অসমীয়া মানুহক শ্ৰদ্ধা কৰিবলৈ শিকিব লাগিব, অসমৰ খিলঞ্জীয়া মানুহক শ্ৰদ্ধা কৰিবলৈ শিকিব লাগিব। সেই কথাটো কিন্তু তেখেতলোকে ভাল সামাজিক জনজীৱনৰ লগত সামাজিকভাৱে তেওঁলোকে জড়িত হৈ আচলতে অসমখনক উন্নয়ন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। তাৰ ওপৰত যিখিনি ল'ৰাই সামাজিকভাৱে দায়বদ্ধ হৈ কাম কৰি আছে তাৰ ওপৰত যদি কোনোবাই আক্ৰমণ কৰিবলৈ আহে, তেতিয়া কিন্তু ভৱিষ্যতৰ দিনত, এতিয়ালৈকে হোৱা নাই, ভৱিষ্যতৰ দিনত কিন্তু প্ৰতি আক্ৰমণ হ'ব, তেতিয়া কিন্তু অসম চৰকাৰ জগৰীয়া হ'ব, গোলাঘাট জিলা প্ৰশাসন জগৰীয়া হ'ব। সেই কথাষাৰ আজি আমি ৰাজহুৱাকৈ কৈছোঁ আৰু আজি এখন আলোচনা মিলিত হৈছোঁ যে অনাগত দিনত আমাৰ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী আহি আছে, আমি শান্তি সম্প্ৰীতিৰে আমি গোলাঘাটখনত এখন শুদ্ধ নাগৰিকপঞ্জী পাবৰ কাৰণে আমি অসমৰ মানুহে বাট চাই আছে। বহু মানুহে শহীদকৰণ কৰিব লগা হৈছিল এই নাগৰিকপঞ্জীৰ কাৰণে। সেইকাৰণে আটাইকে অনুৰোধ জনাইছোঁ শান্তি সম্প্ৰীতি বজাই ৰাখি অনাগত দিনত জাতীয় স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু দুষ্কৃতিকাৰীসকলক এটা কথা আহ্বান ৰাখিছোঁ, অসমীয়া মানুহৰ ওপৰত আক্ৰমণ এই কথা কিন্তু অসমৰ জাতি জনগোষ্ঠী আমি কেতিয়াও মানি নলওঁ, সেই কথা তেওঁলোকে জনা প্ৰয়োজন। আৰু আজি দেখা পাইছোঁ যে গোলাঘাটত উপায়ুক্তৰ কাৰ্যালয়ত এটা আলোচনা হৈছে, আলোচনাত সবেই নিজৰ বক্তব্য প্ৰকাশ কৰিছে আৰু জাতিটোৰ প্ৰতি দায়বদ্ধ হৈ কাম কৰিছে। আটাই গোলাঘাটবাসী আমি আছো সদৌ ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা তেখেতলোক কৃতজ্ঞতা জ্ঞাপন কৰিছে। কিবা ষড়যন্ত্ৰ আছে নেকি কালিৰ ঘটনাত? ষড়যন্ত্ৰ আছে বুলি বিভিন্ন পক্ষৰ পৰা ইতিমধ্যে আমি গম পাইছোঁ, কি আছে এতিয়ালৈকে আমি সম্পূৰ্ণভাৱে পোৱা নাই, কিন্তু এইটো ৰাজহুৱা কৰিম, এইটো স্পষ্ট ৰাজহুৱা কৰিম। যোনে নাথাকক লাগিলে তাৰ ওপৰত দৃঢ় ব্যৱস্থা গ্ৰহণ কৰে ছাত্ৰ সন্থা, অসমৰ জাতি জনগোষ্ঠীয়ে, গোলাঘাটৰ মানুহে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰে। সন্থাৰ উপদেষ্টা ৰাতুল দত্ত ডাঙৰীয়াক এদল যুৱকে ষ্টেচনৰ ওচৰত দলবদ্ধভাৱে মাৰপিট কৰিলে, মাৰপিট কৰি আহত গুৰুতৰভাৱে আহত কৰিলে, তেখেত বৰ্তমান চিকিৎসাধীন হৈ আছে। যিটো ঘটনা অত্যন্ত লজ্জাজনক ঘটনা, আমি গৰিহণা দিশো ধিক্কাৰ দিছোঁ। আৰু যি হওক, বিভিন্ন পক্ষ জড়িত কথা ওলাই আছে, বিভিন্ন ধৰণৰ ব্যক্তি জড়িত কথা ওলাই আছে, আৰক্ষী অধীক্ষক আৰক্ষীক দিবলৈ জনাইছোঁ আমি। কিন্তু আৰক্ষীয়ে আজি তাৰিখলৈকে ইয়াত মূল অভিযুক্তখিনি গ্ৰেপ্তাৰ, চাৰিজনক গ্ৰেপ্তাৰ কৰিছে, কিন্তু ইয়াৰ মূল অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। বহু মহিলা আছে, 50-60 জন মানুহে গচকিছে, মাৰিছে, এটা গোটেই পৰিকল্পিত ঘটনা। এই ঘটনাৰ লগত জড়িত বাকী মূল অভিযুক্তখিনিক আজি তেওঁলোকে গ্ৰেপ্তাৰ কৰা নাই। আৰু ভূমি গুপ্তা বুলি ওলাইছে, কোনোবা নন্দকিশোৰ গোস্বামী বুলি নাম ওলাইছে, তেখেতসকলৰ লগত তেখেতসকলক কিন্তু আজিলৈকে গ্ৰেপ্তাৰ কৰা নাই। গতিকে এই ঘটনাটো, গতিকে আমি শীঘ্ৰে আৰক্ষী প্ৰশাসনক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে দাবী জনাইছোঁ। অন্যথা ছাত্ৰ সন্থাই কঠোৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম, কিন্তু ইয়াৰ ফলত সৃষ্টি হ'ব পৰা যিকোনো পৰিস্থিতিৰ বাবে জিলা প্ৰশাসন আৰু আৰক্ষী বিভাগ সম্পূৰ্ণভাৱে জগৰীয়া হ'ব। গতিকে আমি 24 ঘণ্টাৰ ভিতৰত নন্দকিশোৰ গোস্বামী আৰু অমি গুপ্তাক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে দাবী জনাইছোঁ। কিবা ষড়যন্ত্ৰ আছে নেকি? নিশ্চয় ষড়যন্ত্ৰ আছে। যিসকল ইয়াত গোটেই ঘটনাৰ যিটো ডিজাইন, যেনেধৰণে ডিজাইন কৰা হৈছে, আৰু যিসকল বেকগ্ৰাউণ্ডত যিসকল ব্যক্তি জড়িত আছে, তাৰ পৰা আশংকা কৰা হৈছে বহুত গভীৰ ষড়যন্ত্ৰ আছে। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম চলি আছে সমগ্ৰ অসমত, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম চলি থকা অৱস্থাৰ এটা পক্ষই এই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীটো বাধাগ্ৰস্ত কৰিব লাগে, বা এটা অসমীয়া বা অন্য আন চেণ্টিমেণ্ট ধৰণৰ গোটেই ডাইভাৰ্ট কৰিব পাৰে নেকি তেনেকুৱা ধৰণৰ, বা গোটেই বস্তুটো তেনেকুৱা ধৰণৰ ব্যৱস্থা গতি কৰিব পাৰে নেকি তেনেকুৱা ধৰণৰ চেষ্টা কৰা আমি তেনেকুৱা ধৰণৰ চেষ্টা কৰি আছো বুলি ভাবিছোঁ। গতিকে এটা ডিজাইনত গোটেই ঘটনাটো ঘটোৱা হৈছে। গতিকে আমি আৰক্ষী প্ৰশাসনক এই ইয়াৰ লগত যিহেতু জড়িত, বা ইয়াৰ বেকগ্ৰাউণ্ডৰ লগত যিসকল জড়িত, তেওঁলোকক বেকগ্ৰাউণ্ড কৰিব মানে, এই কথা আমি গম পাইছোঁ ইতিমধ্যে। গতিকে এই ব্যক্তিগত শীঘ্ৰে কয়ত্ব কৰিব লাগে, এই কথা আমি জিলা প্ৰশাসনক আৰু আৰক্ষী বিভাগক দাবী জনাইছোঁ।